বিৰতিৰ পিছত পুনৰ স্বাগতম বাতৰিৰ পৰৱৰ্তী অংশলৈ মাজুলীত আচুৰ গণবিক্ষোভ কাৰ্যসূচী ছাত্ৰ নেতা অনিমেষ ভূঞাৰ হত্যাৰ দ্বিতীয় দিনাও অব্যাহত আছে প্ৰতিবাদ প্ৰতিজন দোষীক গ্ৰেপ্তাৰ কৰি ফাঁচীৰ দাবী মাজুলী আছুৰ পূব মাজুলী মহাবিদ্যালয়ৰ সন্মুখত মাজুলী জিলা আচুৰ উদ্যোগত গণবিক্ষোভত শতাধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে যোৰহাট নগৰত নাৰকীয় হত্যাকাণ্ডৰ বলি হোৱা অনিমেষ ভূঞালৈ বালিপাৰা আঞ্চলিক ছাত্ৰ সন্থাৰ শ্ৰদ্ধাঞ্জলি সমগ্ৰ ৰাজ্যজুৰি আছোৱে এই নাৰকীয় হত্যাকাণ্ডক ধিক্কাৰ জনোৱাৰ লগতে ঘটনাৰ সৈতে জড়িতসকলক আটক কৰি উচিত শাস্তি প্ৰদানৰ দাবী জনাইছে বালিপাৰা আঞ্চলিক ছাত্ৰ সন্থাই বালিপাৰাৰ মাজমজিয়াত অনিমেষ ভূঞাৰ প্ৰতিচ্ছবিৰ সন্মুখত বন্তি প্ৰজ্বলন কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ লগতে মৃত আত্মাৰ সদগতি কামনা কৰি হত্যাকাণ্ডটোত জড়িত সকলো দোষীৰ কঠোৰ শাস্তিৰ দাবী জনায় ডিগবৈ মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচন মঙলবাৰে সফলভাৱে সামৰণি পৰে দুই হাজাৰৰো অধিক ছাত্ৰ ছাত্ৰী অধ্যয়ন কৰা মহাবিদ্যালয়খনত পুৱাৰে পৰা উদুলি মুদুলি পৰিৱেশত ভোটদান কৰি নিজৰ পচন্দৰ প্ৰতিনিধি নিৰ্বাচন কৰে নিৰ্বাচনত মুঠ চৈধ্যটা পদত বিষয়ববীয়াৰ নিৰ্বাচনত তিনিটা বিভাগত বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচন হয় বাকী এঘাৰটা পদত নিৰ্বাচন প্ৰক্ৰিয়াৰে প্ৰতিদ্বন্দ্বী বাছনি প্ৰক্ৰিয়া হয় সীমান্ত সুৰক্ষা বাহিনী তথা চমুকৈ বি এছ এফ এৰকিলে ছাপন্নটা বছৰ ঊনৈছশ পষষ্ঠি চনৰ এক ডিচেম্বৰত প্ৰতিষ্ঠা হৈছিল বি এছ এফ এইবাৰ বি এছ এফৰ সাতাৱন্ন সংখ্যক প্ৰতিষ্ঠা দিৱস এই উপলক্ষে ভাৰত বাংলাদেশ সীমান্তৰ দায়িত্বত থকা গুৱাহাটী ফ্ৰণ্টিয়েৰ বি এছ এফে সম্বোধন কৰিলে সংবাদমেলৰ এই গুৱাহাটী ফ্ৰণ্টিয়াৰ বি এছ এফে অসম পশ্চিমবংগৰ ভাৰত বাংলাদেশ সীমান্তত পাঁচশ ন কিলোমিটাৰ এলেকাৰ দায়িত্বত আছে এলেকাতে এঘাৰটা বেটেলিয়েন আৰু তিনিটা বিয়পি আছে গুৱাহাটী ফ্ৰণ্টিয়াৰ বি এছ এফে এইবাৰ দুহেজাৰ একৈছ বৰ্ষত এঘাৰ কোটি টকাৰ মুঠ সাত হেজাৰ আঠশ বিশটা চোৰাং গৰু পঁচিছ হাজাৰ ছশ ফেঞ্চি ডাইলৰ বটল দুহেজাৰ নশ ছয়ত্ৰিছ কেজি গাঞ্জা আঠচল্লিছ হাজাৰ তিনিশ আঠানব্বৈটা য়াবা টেবলেট তিনি লাখ আঠান্নব্বৈ হাজাৰ নকল টকা জব্দ কৰে লগতে এশ দহজন বাংলাদেশী নাগৰিক আৰু এশ চৌবিশজন ভাৰতীয় নাগৰিকক ভাৰত বাংলাদেশ সীমান্তত অবৈধভাৱে প্ৰৱেশ কৰাত আটক কৰা হয় আনহাতে স্বাধীনতাৰ পঁয়সত্তৰ বছৰ হোৱা বাবে বছৰজোৰা অমৃত মহোৎসৱ কাৰ্যসূচীৰ লগত সংগতি ৰাখি মঙলবাৰে মহানগৰীৰ ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিত ভাৰত তিব্বত সহযোগ মঞ্চৰ উদ্যোগত অনুষ্ঠিত হয় এখন গাম্ভীৰ্যপূৰ্ণ সভা সভাত উপস্থিত থাকে মাৰ্গদৰ্শক শ্ৰী ইংগেশ কুমাৰজী বিধায়ক হেমাংগ ঠাকুৰীয়াকে ধৰি বহু গণ্য মান্য ব্যক্তি উপস্থিত থকা অমৃত মহোৎসৱত এঘাৰগৰাকী মুক্তি যুঁজাৰুক সম্বৰ্ধনা জনোৱা হয় ইফালে মানস ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰা ঘনে ঘনে ওলাই আহিছে কলা ভালুক বনাঞ্চলৰ পৰা ওলাই আহি প্ৰৱেশ কৰিছে জনৰণ্যত বিগত কিছুদিন ধৰি ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰা ধাৰাবাহিকভাৱে ওলাই আহিছে কলা ভালুক বিগত সময়ছোৱাত উদ্যানখনৰ পৰা ওলাই আহিছে সাতটাকৈ কলা ভালুক জানিব পৰা মতে মানসত হিমালয়ান ব্লেক বিয়েৰ আৰু ছল্ট বিয়েৰ প্ৰজাতিৰ ভালুক আছে ইয়াৰে হিমালয়ান প্ৰজাতিৰ ভালুক সাধাৰণতে বনাঞ্চলৰ পৰা ওলাই নহয় কিন্তু শেহতীয়াভাৱে মানসৰ পৰা ওলাই আহিছে হিমালয়ান ব্লেক বিয়েৰ কালিও মানসৰ দাঁতি কাষৰীয়া নাৰায়ণগুৰিত বন বিভাগে উদ্ধাৰ কৰে এটা ভালুকৰ পোৱালী আৰু